রাভার অকাল মৃত্যুক মানি লব পৰা নাই তেওঁৰ ঘৰখনে ঘৰখনত এতিয়া কান্দুনৰ ৰোল উঠিছে জুনমণি ৰাভাৰ কাহিলিপাৰাৰ বাহগৃহত এতিয়া কেৱল কান্দুনৰ ৰোল প্ৰতিগৰাকী সদস্যই কান্দুনত ভাগি পৰিছে এই মুহূৰ্তৰ আপডেট আমি লৈ আহিছো শেহতীয়াকৈ জুনমণি ৰাভাৰ পৰিয়ালবৰ্গ বৰ্তমান ৰাওনা হৈছে নগৰ মৰিকলং অভিমুখে কাৰণ জুনমণি ৰাভাৰ নশ্বৰ দেহ প্ৰথমে মৰিকলঙলৈ অনা হ'ব বুলি জানিব পৰা গৈছে আৰু তাৰ পাছতে এছ আই জুনমণি ৰাভাৰ নশ্বৰ দেহ তেওঁৰ বাসগৃহ কাহিলিপাৰালৈ অনা হ'ব কাহিলিপাৰাত এতিয়া আত্মীয়স্বজন পৰিয়ালবৰ্গ সকলো সমাগম হৈছে সকলোৱে কান্দোনত ভাগি পৰিছে ওচৰ চুবুৰীয়া সকলোৰে চকুলোৰে বাট নেদেখা হৈছে জুনমণি ৰাভাৰ আকস্মিক মৃত্যুক যেন কোনেও মানি ল'ব পৰা নাই খালী হৈ ৰ'ল মৰিকলং আৰক্ষী চকীৰ কাৰ্যালয় দুৰ্ঘটনাত বিধ্বস্ত হৈ পৰিছিল জুনমণি ৰাভাৰ বাহনখন আমি দেখুৱাইছিলোঁ শেহতীয়া পৰিৱেশ জুনমণি ৰাভাই কালি নিশাৰ ভাগত উজনি অভিমুখে গৈ থকা অৱস্থাত ডেৰ বজাত সংঘটিত হয় জখলাবন্ধাত ভয়ংকৰ পথ দুৰ্ঘটনা এখন কণ্টেইনাৰ ট্ৰাকে সন্মুখৰ পৰা খুন্দা মাৰিছিল জুনমণি ৰাভাৰ বাহনখনত আৰু থিতাতে মৃত্যুক আঁকোৱালি লৈছিল জুনমণি ৰাভাই জুনমণি ৰাভাৰ এই আকস্মিক মৃত্যুৰ পাছতে এতিয়া তেওঁৰ ঘৰখনত কান্দোনৰ ৰোল উঠিছে সমগ্ৰ ৰাজ্যত এতিয়া চাঞ্চল্যকৰ পৰিৱেশৰ সৃষ্টি হৈছে জুনমণি ৰাভাৰ মৃত্যুৰ খবৰটো পোৱাৰ লগে লগে আমি কাহিলিপাৰালৈ যাব বিচাৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক গৰিমা শৰ্মা উপস্থিত আছে গৰিমা আপোনাৰ ওচৰলৈ আহিছোঁ জুনমণি ৰাভাৰ আকস্মিক মৃত্যুক কোনেও মানি ল'ব পৰা নাই এতিয়া ঘৰখনত কেনেধৰণৰ পৰিৱেশ ইতিমধ্যে আপুনি আমাক দেখুৱাইছিল বৰ্তমান আৰু কোন কোন উপস্থিত হৈছে তেওঁৰ কাহিলিপাৰাৰ বাসগৃহত সবিশেষ জানিব বিচাৰিছোঁ আপোনাৰ জৰিয়তে হয় চাওক আচলতে জুনমণি ৰাভাৰ যি আকস্মিক মৃত্যু সেয়া যেন সহজভাৱে কোনো মানি ল'ব পৰা নাই সকলো যেন খঙত ভাঙি পৰিছে এতিয়া সকলোৱে এই কথা মানি ল'ব পৰা নাই কিয়নো অতি সাহসী জুনমণি ৰাভা সকলোৰে মৰমৰ আছিল এই এখন ঘৰ তেওঁ চলাইছিল আৰু তেওঁৰ এই মৃত্যু তেওঁ ওচৰ চুবুৰীয়া তেওঁৰ যি পৰিয়ালৰ লোক সকলো আহি ইয়াত উপস্থিত আছে আৰু সকলোৱে যেন কান্দোনত ভাঙি পৰিছে কোনো যেন এই কথা ভাবিব পৰা নাই কিয়নো পৰহি তেওঁৰ মাহীয়েকেই জুনমণি ৰাভাৰ যি মাহীয়েক সেই মাহীয়েকে তেওঁক বাৰ বাবে লগ পাইছিল আৰু সন্দেহ সময়ৰ পূৰ্বে মাহীয়েকত ৰাওনা হৈছে নগাঁৱলৈ আৰু কিছু সময়ৰ পাছত জুনমণি ৰাভাৰ যি নশ্বৰ দেহ লৈ অহা হ'ব তেওঁৰ এই কাহিলিপাৰাৰ বাসগৃহত কিছু পৰিৱেশ দেখাবলৈ অনুৰোধ জনাইছোঁ যিটো আছে যিটোৱে দেখাব এনেদৰে দেখিছে আপোনালোক সকলো আহিছে ওচৰ পৰিয়ালৰ লোকসমূহ আহিছে সকলোৱে ভাঙি পৰিছে কোনো যেন এই কথা মানি ল'ব পৰা নাই কিয়নো এই বাসগৃহটো তেওঁৰ আইতাক আছিল জুনমণি ৰাভাৰ আইতাক আছিল তেওঁৰ ভাতৃ আছিল ইয়াত বসবাস কৰিছিল আৰু জুনমণি ৰাভাৰ যি মাতৃ সেয়া সেই মাতৃ জুনমণি ৰাভাৰ সৈতে নগাঁৱত বসবাস কৰিছিল আৰু কিছু আচলতে বক্তব্য ল'বলৈ চেষ্টা কৰিম আচলতে সকলো আহিছে এইদৰে আপোনালোক ওচৰৰে হয় কেনেধৰণৰ এতিয়া অতি দুখৰ খবৰ যিহেতু আমি সুধিব নিবিচাৰোঁ এইকেইটা সকলো ভাঙি পৰিছে কি ক'ব যিহেতু তেওঁ অতি সাহসী আছিল এগৰাকী মেধাৱী ছাত্ৰী আছিল আৰু অতি সাহসেৰে তেওঁ আগবাঢ়ি গৈছিল তাই মানে সকলো দিশৰ পৰা আগবঢ়া আছিলে আজি হঠাতে এই খবৰ শুনি বহুত মানে দুখ পাইছোঁ যি হৈছে মানে বহুত বেয়াকৈ হৈছে তাই আৰু এয়া আমি মানি ল'ব পৰা নাই তাই সঁচাকৈ মানে এক্সিডেণ্টলি ঢুকালে নে কিবা পৰিকল্পিত তাৰ বাবে আমি নিউজ চেনেলক অনুৰোধ জনাইছোঁ তাইৰ যাতে তদন্ত হ'ব লাগে উচিত বিচাৰ কৰিব লাগে আৰু দোষীয়ে উচিত শাস্তি পোৱাটো আমি বিচাৰোঁ ময়ো সেইটোৱে বিচাৰোঁ মায়ে বেছিকৈ লগ পাইছোঁ তাই জন্মৰ পৰাই লগ পোৱা উঠোৱা বোৱা মোৰো ঘৰ তাতেই অলপমান আগত নেও আইতা আইতাকে আপনা আপনিকে মাতে তাই মৰমতে চাকৰি পোৱাটো তাই মাতি আনি মিঠাই চিঠাই খুৱাই বাটে দি গ'লেও মাতে তাই চববোৰতে আছে ওচৰ চুবুৰীয়া সকলো আহিছে কোনো যেন মানি ল'ব পৰা নাই কিয়নো ড্ৰাগছ বিৰোধী যি অভিযান সেই অভিযানত অতি সাহসীকতাৰে অভিযান চলাই আছিল জুনমণি ৰাভা আৰু ঘৰখনৰো অতি সকলোৰে মৰমৰ আছিল জুনমণি ৰাভা আৰু আজি যে আকস্মিক এই খবৰটো আহিল যে জুনমণি ৰাভা ঘৰখনত নহয় গাঁওখনৰে মৰমৰ আছিল তাই আমাৰ বিহু আহিলে কিবা আহিলে আমাৰ সৰু ল'ৰা ছোৱালীক তাই শিকাব যাব বিৰাট ফূৰ্তি তামচাত থাকে আৰু ঘৰখনত নহয় আমাৰ গোটেই গাঁওখনৰে মৰমৰ আছিল তাই ওচৰৰে ইয়াতে আমি বাটে দি বহুত ভাল নকলো ভাষা নাই মানে বহুত ভাল বুলি ক'লোঁ যে বাপৰে বাপ মাথা ঘূৰাই গৈছে মই খবৰটো পায়ে এতিয়া মই ডক্তৰৰ তাকে যাম বুলি কৈছিলোঁ মাথাটো এতিয়াও ঘূৰাই আছে জানেনে মানে বহুত দুখ পাইছোঁ আমি এয়া আচলতে জুনমণি ৰাভাৰ ঘৰৰ পৰিৱেশ এয়া চাওক ওচৰ চুবুৰীয়া গাঁৱৰ সকলো মানুহ আহি ইয়াতে উপস্থিত হৈছে আৰু কোনো যেন মানি ল'ব পৰা নাই ঘৰখন অতি সুন্দৰকৈ সজাই তুলিছিল জুনমণি ৰাভাই এই ঘৰখন সজাব ধৰিছিল মাত্ৰ আপুনি তাপ চাকচোন ফুলে চুলে বহুত সপোন আছিল তাইৰ বহুত সপোন আছিল
সকলকে নিজৰ বুলি ভাবে তাই এনেকুৱা তাইৰ কথা সকলোৱে কৈ থাকে ইমান মৰম লগা ইমান স্মাৰ্ট মানে তাই বহুত স্মাৰ্ট ছোৱালীজনী বহুত দুখ পাইছোঁ আমি বহুত দুখ পাইছোঁ ভিতৰৰ পৰিৱেশ আমি দেখাবলৈ চেষ্টা কৰিম যিহেতু ঘৰৰ পৰিয়ালৰ লোকসমূহ ইয়াতে আহি উপস্থিত হৈছে সকলোৱে এতিয়া কান্দোলনত ভাঙি পৰিছে আচলতে কালি নিশা ডেৰ বজাত দিয়ে শোকাবহ দুৰ্ঘটনা হৈছিল সেই দুৰ্ঘটনাত প্ৰাণ হেৰুৱাবলগা হৈছিল অতিকৈ সকলোৰে মৰমৰ অতি সাহসী জোনমণি ৰাভা আৰু যিহেতু ড্ৰাগছ বিৰোধী যি অভিযান আছিল সেয়া অতি সাহসিকতাৰে অভিযান চলাই আহিছিল আৰু তাৰ ইয়াতে এই যি খবৰটো আহিল তাক লৈ এতিয়া ঘৰ তেওঁৰ পৰিয়ালবৰ্গ তেওঁৰ ভাতৃয়েও তদন্তৰ দাবী উত্থাপিত কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক পৰিয়ালৰ কিছু লোক আছে কথা পাতিবলৈ চেষ্টা কৰিম আপুনি খুৰীয়েক হৈছে খুৰীয়েক নহয় মই ওচৰৰে আমি নেবাৰ হয় ন আমি তাই সৰুৰ পৰা দেখা পোৱা আৰু ইয়াতে ডাঙৰ পদত যেতিয়া হেৰি হ'ল তাৰপিছত এই বিয়া ৰিং চেৰিমনি যেতিয়া ঘটনাটো হ'ল তেতিয়াহে আমাৰ বেয়া লাগিছে আৰু সেইটো হোৱাৰ পিছতো আমি ভালেই একো গম পোৱা নাই আমি বেছিকৈ কেতিয়াবা অহা যোৱা মাককে লগ পাওঁ তাইকতো তেনেকৈ লগেই নাপাওঁ কিন্তু বৰ ভাল ছোৱালীৰ বাবে কেতিয়া লগ পাইছিলে একবাৰৰ পৰা তাইক মানে বিয়াৰ পিছত এই ৰিং চেৰিমনিৰ পিছত মই দেখাই নাই তাইক তাৰপিছত এনেই মাকক লগ পাই থাকোঁ কিন্তু এনেই বৰ ভাল ছোৱালী আছিলে আৰু সৰুৰে পৰা বহুত কষ্টত ডাঙৰ হোৱা ছোৱালী কিন্তু ইমানখিনি হোৱাৰ পিছতো এতিয়া এই দুখবৰটো আহিলে বেয়া লাগিছে আমাৰ সকলোৱে সেইকাৰণে আমি দৌৰি আহিছোঁ তাই ঘৰকে চাওঁতে ঘৰত এতিয়া মাকো নাই মাকক আমি আজি মই এমাহমানৰ আগতে লগ পাইছিলোঁ ৰাস্তাত ঘূৰি থাকোঁতে মই সুধিছোঁ বাইদেউ ভালনে কৈছোঁ ভাল আৰু ভাল মানে কি ক'ম আৰু মোৰ ইমান ভাল নহয় আৰু ল'ৰাটোৰ কথা কয় তেওঁলোকৰ দাদাকৰ কথা বেয়াও লাগিছে এতিয়া এইখিনি কথা শুনি আমিনো কি ক'ম তেওঁ চোৱা চিতা কৰি আছিল নহয় এতিয়া তেওঁতো চাকৰি কৰিছিলে সৰুৰে পৰাতো বেলেগ উপাৰ্জন তেওঁ উপাৰ্জন আছিলে অঁ তেওঁ তাইতো একদম যেতিয়া যিমান আমি মইতো 10 বছৰমানৰ পৰা তাইক দেখা পাইছোঁ আমি ইয়াতে ওচৰৰে বাসিন্দা যে আমাক খুৰী বুলি কয় দিশত পঢ়া শুনা দিশত সকলো দিশতে আগবঢ়া আছিল আৰু অতি সাহসী আছিল সাহসী মানে তাই মানে ভয় নকৰে আৰু মানে অ' খুৰী এইটো কৰিবই লাগে এনেকৈ পটককৈ কয় কেতিয়াবা ধৰক আমি একে সাংস্কৃতিক হেৰিত গুচি যাওঁ তাইও সেই নৃত্য কৰে আৰু তিনিজনী ছোৱালীয়ে প্ৰায় একেলগতে নৃত্য কৰে তাই খুব ভাল আছিলে খেলা চেলাটো ভাল আছিলে পঢ়াটো ভাল এই কলেজত পঢ়ি থাকোঁতে লগ পাইছিলোঁ কিন্তু তাৰপিছত যেতিয়া তাই চাকৰিত জইন কৰাৰ পিছত আমি ইমান লগ হোৱা নাই আৰু এই ৰিং চেৰিমনিৰ এই কথাখিনি শুনিলোঁ পিছত এনেকুৱা ৰেডিঅ' চেডিঅ' শুনা আৰু টিভিয়ে দি দেখা পায় অকণমান তেতিয়া অলপ বেয়া লাগে আৰু মাকক সেইখিনি কথা আমি তেতিয়া সোধা নাছিলোঁ এতিয়া এতিয়া যে এইটো ঘটনা হ'ল আৰু বাতৰিত দেখা পাইহে আমি দৌৰি আহিছোঁ আমি ওচৰৰে গোটেইখিনি এবাৰ দেখাবলৈ চেষ্টা কৰিম এইদৰে সকলো আহিছে ভাল তদন্ত কৰিব লাগে তাইক চাগে কিবা আকস্মেটিক ভাবিব নোৱাৰি মানে এতিয়া সেইটোতো আমি ক'ব নোৱাৰোঁ কিন্তু হ'লেও আগৰ সেই ঘটনাখিনিৰ পৰা যেন কিবা হেৰিয়ে আছে পাৰ কৰিছে সেইটো কাৰণে ভালকৈ তদন্ত কৰিব লাগে বাকী এতিয়া মাকৰ কথাখিনি আছে মাককতো চলাব লাগিব হয় নাই ভিতৰৰ পৰিৱেশ এইদৰে দেখিছে ওচৰ চুবুৰীয়া সকলোৱে তেওঁ খুব আচলতে নিজৰ ছোৱালীৰ নিচিনাকৈ মৰম কৰিছিল আৰু এই খবৰটো পাই যেন তেওঁলোকো এতিয়া ভাঙি পৰিছে সকলো আহি ইয়াতে উপস্থিত আছে খুৰী আপোনাৰ ওচৰলৈ আহিছোঁ আচলতে অতিকৈ দুখৰ খবৰ সকলোৰে মৰমৰ আছিল আপোনালোকৰ আজি হঠাতে সেই বেয়া খবৰটো আহিলে হয় হঠাতে হৈ গ'ল এতিয়া কেনেকুৱা বা কি হ'ল কোনোবাই চক্ৰান্ত কৰিয়ে মাৰিলে না কি হ'ল আমিতো সেইবিলাক নাজানো এনে তাই পৰহি আহিছিলে পৰহি অহা বুলি গম পাইছোঁ মোৰ পৰহি আহিছিলে আহি পেলাই কালি ৰাতিপুৱা 9 মান বজাত গৈছে বুলি কৈছে মাকে সেতি মই মানে লগ নেপালোঁ এনেই মোৰ ওচৰতে ঘৰ আমাৰ হেৰি ভাগিন ল'ৰাই ছোৱালীয়ে হয় তাই মানে লগ পালিয়ে মানে পিহি পিহি বুলি সাপটি পেলাই কান্দে সম্পৰ্ক আছিল সকলোৰে সৈতে সম্পৰ্ক মানে ভালে সি বেয়া নহয় এনেকুৱা সৰুৰ পৰাই তাই মানে বহুত কষ্টত ডাঙৰ হোৱা ছোৱালী তেনেকুৱাই পঢ়া শুনা কৰি লেখা পঢ়া শিকি মানে চাকৰি বাকৰিটো পালে চাকৰি কৰিলে এনেই কিন্তু বেয়া নহয় ছোৱালীজনী ভালে চবকে মানুহৰ প্ৰতি খুব মৰম মানুহৰ লগত মাতা বোলা কাম বনত মানে চব ক্ষেত্ৰতে পঢ়া শুনা নাচ গান চব ক্ষেত্ৰতে মানে ভালে আছিলে কেনেকুৱা বা কি হৈ গ'ল হঠাৰ বাবে যেতিয়া তেওঁ ঘৰলৈ আহিছিল কথা বতৰা পাতিছিল নেকি লগ পাইছিল নেকি আপুনি মই এবাৰ কিন্তু লগ নেপালোঁ আগৰবাৰত লগ পাওঁ মই কালি মানে লগ নেপালোঁ তাইক নেদেখিলোঁ আগৰবাৰ কালি ইয়াৰ পৰা গৈছে ৰাতিপুৱা 9 মান বজাত পৰহি আহিছিলে পৰহি আহি আৰু কালি ৰাতিপুৱা 9 মান বজাত যোৱা বুলি কৈছে মই লগ নেপালোঁ তেনেকুৱা
এনেদৰে কৈছে যিহেতু ওচৰ চুবুৰীয়া লোকসকলে, কিয়নো কালিৰ আয়া চাওক আচলতে জোনমণি ৰাভাৰ এখন প্ৰতিচ্ছবি আমি দেখাইছোঁ। এইখন ছবিতে আচলতে তেওঁৰ ভাতৃ আছে, তেওঁ আছে, তেওঁৰ যি পোচাকত আছে, তেওঁৰ মাতৃ আছে। আচলতে তিনিজন সদস্যৰে তেওঁ নিজৰ পৰিয়ালটো অতি ধুনীয়াকৈ তেওঁলোক আছিল। তেওঁৰ পিতৃ যিহেতু ঢুকাল, কিন্তু এই ঘৰখন একমাত্ৰ উপাৰ্জনেৰে অতি সাহসিকতাৰে এগৰাকী যুৱতী হৈ এইদৰে তেওঁ চলাই আছিল। আৰু আজি যেন সেই নভবা নিশ্চিন্তা কথাটো, সেই খবৰটো আহিল যে হঠাতে এটা আকস্মিক দুৰ্ঘটনাত হেৰুৱাবলগীয়া হ'ল সকলোৰে মৰমৰ, সকলোৰে জোনমণি। আৰু এতিয়াৰ এই খবৰ যেন কোনো মালি ল'ব পৰা নাই, সকলোৱে যেন এতিয়া শোকত ভাঙি পৰিছে, কোনো যেন বিচৰা নাছিল, সকলোৰে মৰমৰ, কিয়নো তেওঁক লৈ বহু সপোন আছিল, বহু সপোন দেখিছিল। আৰু আজি সেই খবৰটো অহাৰ পাছত সকলো ভাঙি পৰিছে। খুৰী, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু অতি দুখৰ খবৰ, আপোনালোকেও যেন মানি ল'ব পৰা নাই। সকলোৰে মৰমৰ আছিল জোনমণি, অতি সাহসী আছিল। আজি মুহূৰ্তত খবৰটো আপোনালোকে কেনেকৈ পালে প্ৰথমে, কিয়নো আমি কথা পাতি গম পাইছোঁ তেওঁ কালিৰ দিনটোত ঘৰৰ পৰা গৈছিলহে মাত্ৰ। মামাৰ ছোৱালী হৈছোঁ, তাৰমানে আমাৰ মামাৰ ছোৱালী নাতিনীয়েক, হা, মই মাহীয়ে কওঁ। আমি তাৰমানে ৰাতিপুৱা আজি হেৰিৰ পৰা ফোন কৰিছে, ঢকুৱাখানাৰ পৰা, আমি গমেই পোৱা নাই, মোবাইল চোৱা নাই না। তাৰপিছত কৈছে এটা নিউজ ওলাইছে, বৰ ডাঙৰ নিউজ ওলাইছে, কি বোলে জোনমণি ৰাভা বোলে গাড়ী এক্সিডেণ্ট হৈ মৃত্যু হ'লে বোলে, এতিয়া ৰাতিপুৱা 6:30 বাজিছে। তাৰপিছত মই ক'লোঁ ইমান ডাঙৰ খবৰ, ইমান বেয়া খবৰ আজি শুনিলোঁ। আৰু এনেকৈ উঠিয়ে দৌৰা দৌৰিকে ইয়ালৈ আহিলোঁ, বেয়া লাগিছে, দুখ লাগিছে আজি ন। আৰু ছোৱালী মানুহ এটা সেই শুনিলোঁ অকলে বোলে সেই ৰাতি বোলে গাড়ী লৈ গৈছে বোলে, অকলে কেনেকৈ গ'ল, কোনে মাতিলে, হয় না? মাকৰ সৈতে কিছু কথা পাতিছেনে আপোনালোকে? মাকে বোলে মাতিব পৰা নাই বুলি ক'লে, এতিয়া আমি যোৱা নাই, এতিয়া মাহীয়েক আহিছে, এতিয়া তাৰ বোলে লগৰ ওচৰতে বোলে এজন ছোৱালী থাকে, তাই বোলে খবৰ দিছে, বাইদেউ একো ক'ব পৰা নাই, বাইদেউ বোলে ৰখি ৰখি ৰাতি পোহৰ হৈ গ'ল, একো গম পোৱা নাই ক'ত গ'ল ছোৱালীজনী, হা, এতিয়া কৈছে মাতিব বুলিব পৰা নাই বুলি কৈছে, হা, এইটো কেনেকুৱা কথা জানিব পৰা নাই একচুৱেলি, কি ছাল লগালে আৰু, হয় না? বেয়া লাগিছে, দুখ লাগিছে। আজি তদন্ত বিচাৰিলেতো কোনে বিচাৰিব, তাৰ গাৰ্জেনৰে বেমাৰ। শেষবাৰৰ বাবে কালি লগ পাইছিল নেকি, যেতিয়া ঘৰলৈ আহিছিল কিবা কথা পাতিছিল নেকি আপোনালোকে? মই লগ পোৱা নাই, তাৰমানে মাহীয়েক আছিল, তাৰ নিজা এটা মাহীয়েক আছে, তাই লগ পাইছিল, তাই অলপ থুলমূলকৈ কৈ গ'ল আৰু, তাইও এতিয়া মাকৰ ওচৰত গুচি গ'ল, আমি লগ পোৱা নাই আজি।